সৰুতে যেতিয়া আম্মাই ঈদৰ কাপোৰ ধুই দিছিল আৰু বৰষুণ যেতিয়া আহিছিল আম্মাই কেনেকুৱা টেনশ্যন পাইছিল সেই বস্তুটো আজি মই ফিল কৰিছোঁ। ইপিনে মই গোটেই কাপোৰ ধুইছোঁ আৰু চাওঁতে চাওঁতে বতৰটো বহুত বেয়া কৰি আনিলে আৰু বতৰটো এনেকুৱা দেখি মনটো কিবা বেয়াই লাগি গ'ল। আমি ছোৱালীবিলাক কিমান চেঞ্জ হৈ যাওঁ ন, বিয়াৰ আগত ঈদ বুলি ক'লে কি পিন্ধিম কি কৰিম সেইবোৰ মাথাত থাকে আৰু বিয়াৰ পিছত মূৰত এইটো থাকে যে ঘৰৰ কামখিনি কিমান জলদি খতম কৰিব পাৰোঁ। আৰু এইটো কোনোবাৰ লগত ৰিলেটেড নে কমেণ্ট কৰি জনাবচোন। আৰু এয়া ৰায়াৰ কাৰণে এটা নতুনকৈ বাথটাব আকৌ অৰ্ডাৰ কৰিলোঁ। যিহেতু ফাৰ্ষ্ট যোনটো অৰ্ডাৰ কৰিছিলোঁ সেইটো ৰং প্ৰডাক্ট আহিছিল, মানে দেখাত বেলেগ আছিল আহিল বেলেগ, ছ' সেইটো ৰিটাৰ্ণ কৰি পিনে এইটো অৰ্ডাৰ কৰিলোঁ। আৰু বাহিৰত যিহেতু বৰষুণ সেইটো কাৰণে কিবা নহয় কিবা খাওঁ খাওঁকৈ মুখখন থাকে। মিতুক ক'লোঁ যে বানানা ব্ৰেড খাবলৈ বৰ মন গৈছে। এইপিনে মই আৰু ৰায়া গান এনজয় কৰি আছোঁ আৰু এইপিনে চাওঁতে চাওঁতে মিতুৰ বানানা কেক ৰেডি। দেখিছেনে বহুত ছফ্ট আৰু ফ্লাফি হৈছিলে, চাজিলাহিছোঁ বাই।